প্রিন্স লাইফস্টাইল। তো আজি মই দুধনৈ গৈ আছোঁ, কাৰণ কি কাৰণত যাই আছো হাজবেন, কি কাৰণত যাই আছো যে যিহেতু লকডাউনৰ 3 কেইদিন আগত কিনিছোঁ বাইকখন, তো তাৰ কাৰণে বাইকখন কিনিয়ে লকডাউন ষ্টাৰ্ট হৈছে, চ' তাৰ কাৰণে ট্ৰেঞ্চফাৰ কৰিব পৰা নাছিলোঁ। তো এতিয়া ফোন কৰিছে মোক আজি যে আজি আহি কেনে যদিও ট্ৰেঞ্চফাৰ নহয় অৰিজিনেল ডকুমেণ্টছখিনি লৈ যাবা, তো সেনেকৈ কৈছে। তো সেইটো কামত গৈ আছোঁ দুধনৈ, চ' আপোনালোকে চাই থাকক। এতিয়া অকণমান পেট্ৰল ভৰাই ললোঁ তেল ডিপুত, চ' এতিয়া আৰু যাম, চাই থাকক। আছোঁ মুস্কুৰি, না মুস্কুৰি কয় নাখিনি, মুস্কুৰি ব্ৰিজ। তো এতিয়া আপোনালোকে জাষ্ট এটা ক্লিপ চাই লোৱা।
চাম চব শেষ, এতিয়া জাষ্ট চব কাম শেষ, এতিয়া অলপমান আহিলোঁ ফালে, এতিয়া আধাৰ কিবা ল'ব লগা আছিল অলপমান, গাড়ীৰ পাৰ্চ হোমৰ অকণমান কামটোতো কৈছোঁৱে, সেইটো কাম আছিল, তো এতিয়া চব কাম শেষ, এতিয়া ৰিটাৰ্ণ আহিলোঁ, অকণমান বন্ধু লগ পালোঁ দুইজন, তো তাহাঁতক তই দুইজন বন্ধু চাইফুল আৰু ৰফিকুল, এইখন এইখন MT-15 না, আৰু এই দি আছে মোৰ বাসন্তী, তো দুটাৰে এইবাৰ অলপমান চিনেমেটিক শ্বট ল'ম, সেইটো চাই লোৱা। Sun, searching for a longer day. People feeling like the light has just come. We must never stop the way. Yeah. Birds chirping and I hear my name. Grasping into a life. Life is happy but it's so insane. We must merely make a start. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah. I'm hack cinematic shot. Morgan, wait ya. Video tu yate. I'm off to go. কি কৰিব লাগিব, প্ৰথমত জোৰকৈ কমেণ্ট কৰি ছাবস্ক্ৰাইব কৰিবি, আৰু ঠিক আছে না, অ'কে, তো এতিয়া বাই বাই।